পেলাই শ্বুটিং চলি আছে। নমস্কাৰ, মই অবিনাশ শইকীয়া। মই ৰাজা হিচাপে এতিয়া বাউলি ফাগুনত কৰি আছো, যিহেতু ভাইটি দুটিমান লগ পালো। আৰু এইটো হল টিভিত দেখা কেকেদাৰ ঘৰটো। এই ল'ৰাটোক আশীৰ্বাদ কৰিব, তা ভাল হওক। আৰু এইফালে কেকেদাক মাত দি আহি মই দেখিলো ঋষভ দাদাও আছে। হাই ফ্ৰেণ্ডছ, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। বাকী ভালে আছেনে সকলোৱে? আৰু ভগৱানৰ কৃপাত মইও আছোঁ দিয়ক ভালে আৰু কুশলে। বাকী আজিৰ এই ভিডিঅ'টোৰ মানে আৰম্ভণি হৈছিল ইয়াৰ পৰাই নহয়, আৰম্ভণি হৈছিল আজি 4 মাহ আগৰ পৰা। তৰামাই যে আছে, তৰামাইক কল কৰি সুধিলোঁ মানে আজি বেয়াবাৰে পাছত শ্বুটিং নাথাকে ৰবিবাৰে, ইমান দূৰৰ পৰা এই ৰবিবাৰটোতহে আহিলোঁ, উপায় নাই আৰু। মানে আজি কলেজ চলেজ নাছিলা সেইটো কাৰণে আহি গ'লোঁ। তো গম পালে সিদিনা সেনেকৈ গৈ কিনে আচলতে ফিৰি আহিলোঁ, আৰু তাৰপিছত মনটো বেয়া লাগিছিল দিনটো এনেকৈ গৈ ভাবিছিলোঁ কেকেদা আৰু মনটাক লগ কৰিম। তো সিদিনা ৰবিবাৰ পৰিল আৰু ৰবিবাৰে গোটেই অফিচটো বন্ধ হৈ থাকে। কিন্তু মই হাৰ মানি যোৱা মানুহ নহয়। তাৰপিছত 4 মাহ পিছত মানে যোৱাকালি মই পুনৰ ওলাই গ'লোঁ বেহাৰবাৰী আউটপোষ্টৰ সেই শ্বুটিং লোকেশ্যনলৈ। এনেকৈ ওলাই গ'লোঁ বেহাৰবাৰী আউটপোষ্টৰ সেই শ্বুটিং লোকেশ্যনলৈ মানে পুনৰ এবাৰ, যাতে এটাই আশা মানে মহন্ত আৰু কেকেদাক একবাৰ যাতে লগ পাওঁ, মানে সেয়ে মানে মেইন মেইন আশাটো সেইটোৱেই আৰু। তো বাকী আমি এতিয়া য'ত শ্বুটিং হয় মানে ৰেঙনি টিভিৰ অফিচ আহি পালোঁ। বাকী এতিয়া মানে শ্বুটিং চলি আছে আৰু তৰামাই বা যে আছে তেওঁক মানে কল কৰিছিলোঁ। তো তেওঁ কৈছে আহি যাবা, আজি শ্বুটিং চলি আছে নে কি ভাই। তো সেইটো কাৰণে আমি অকণমান ৰখি দিওঁ, তেওঁলোকে শ্বুটিং মিটিং কৰি লওক আৰু ভিডিঅ' বনাব তেওঁলোকৰ লগত পাৰে নোৱাৰে এইটো গম নাপাব আৰু। যদি মোক কোৱামতে মানে যদি ড্ৰেছত থাকে তেনেহ'লে ভিডিঅ' বনাব নোৱাৰি, আৰু যদি ড্ৰেছ খোলা কি কিনে আহে আৰু মানে শ্বুটিং শেষ কৰি আহে তেনেহ'লে পাৰিম আৰু। তো চাওঁ যি নহওক, এতিয়া অকণমান দেখাই দিওঁ। অলৰেডি মই একবাৰ দেখাই দিছিলোঁ আহোঁতে য'ত য'ত ধৰক শ্বুটিং কৰে ঘৰবিলাক হওক, তো গোটেইখিনি দেখাই দিছিলোঁ। তো এইবিলাক চাওক, এইবিলাক গোটেইবিলাক মানে কি শ্বুটিঙৰ ঘৰ আৰু, গোটেই নহয় মানে প্ৰায়ভাগ ঘৰ আৰু। আৰু এইটো হ'ল টিভিত দেখা কেকেদাৰ ঘৰটো। তো বেছি দেখাই থকা নাই ঘৰটোৰ, যিহেতু অলৰেডি দেখাই উঠিছোঁহে। তো ভালো নালাগে ডাবল ডাবলকৈ দেখাই দিব মানে। এতিয়া কেকেদাৰ হাতত একবাৰ লগ পালে ধুনীয়াকৈ কথা চথা পাতিম আৰু। ভিডিঅ' বনাওঁতো বেলেগ কথা, বনাব দিলে বনালোঁ, নহ'লে নাই আৰু, না কি ভাই একদম। এতিয়া ৰখোঁ চাওঁ। আৰু ৰেঙনি টিভিত যি যি নতুন নতুন চিৰিয়েল বা ধাৰাবাহিক আহিছে এইবিলাক গোটেইখিনি ইয়াতে পোষ্টাৰ মাৰ আছে ন ভাই। বাকী বেতৰ আৰু কোনখন চা? বাকী চিৰিয়েলটো বহুত চলে আমাৰ চবতকৈ মেইন হৈছে বেহাৰবাৰী। বেহাৰবাৰী মেইন। আৰু এইফালে পটককৈ দাদাকো লগ পাই গ'লোঁ। আচলতে দাদাক টিভি দেখি থাকোঁ, মাহঁতেও পুৰা চাই থাকেতো। এইফালে ৰেঙনিৰ যিমান চিৰিয়েল পুৰা চাই থাকে, ৰাতি মানে ভাতিবিলাক বহে চাই থাকে আৰু। নমস্কাৰ, মই অবিনাশ শইকীয়া। মই ৰাজা হিচাপে এতিয়া বাউলি ফাগুনত কৰি আছোঁ, যিহেতু ভাইটি দুটিমান লগ পালোঁ। আজি আহিলোঁ আৰু মই বোলো দাদাৰ লগত ক্লিপ লৈ থৈ দিওঁ ধুনীয়াকৈ, বেয়া নাপাব। নাই ব্লগ ব্লগিং কৰা তুমি চাগে? মই প্ৰেংক কল কৰোঁ আচলতে। তো ব্লগ মাজে মাজে এনেকৈ কৰি দিওঁ। ইউটিউব চেনেল আছে চাগে? আছে আছে আছে। অ'কে, ঠিক আছে। ৰাইজ ভাইটিক মৰম দিব, ইউটিউব চেনেলটো চাব ভাইটি। ভগৱানে মিলালি হলে লগ পাই এই ল'ৰাটোক আশীৰ্বাদ কৰিব, তা ভাল হওক। বাকী মাত্ৰ এটা ঘটনা হ'ল, কেকেদা আৰু ঋষভ দা মই ফটোখন দেখাই দিছোঁ, লগ পালোঁ। আচলতে ইয়াতে বোলে কিবা চুক্তিবদ্ধ আছে যে যেতিয়া শ্বুটিঙত আহে বা শ্বুটিং কৰা টাইমত ভিডিঅ' বনাই এলাও নাই তেওঁলোকৰ লগত। আৰু ফটো নৰ্মেলি এখন উঠিব পাৰি কিন্তু ভিডিঅ' বনাব নোৱাৰি, সেইটো কথাটো মই নাজানো নহয়। তো তাৰপিছত কি হ'ল, বঢ়িয়াকৈ এখন ফটো উঠি কিনে ক্লিপ এটা ল'লোঁ। মই কেকেদা কৈছে এইটো কিহত দিবা, মই বোলো ইউটিউবত। তাৰপৰা কেকেদা ক'লে কি অকণমান প্ৰব্লেম হয় যিহেতু চুক্তিৰ হেৰি কৰা আছো, তাৰমানে ভিডিঅ' কোনো কৰাৰ এলাও নাই। তো ময়ো নাজানো হাই, কেমেৰাটো অন কৰি ধুনীয়াকৈ কৰিলোঁ। বাকী যি নহওক, তাৰপিছত মই কৈছোঁ যে এইটো দিব পাৰিম, কৈছোঁ কি বাৰু যি নহওক নেক্সট টাইম মানে এনেকৈ নকৰিবা যে শ্বুটিং শ্বুটিং চলি থাকিলে, মানে শ্বুটিং চলি থাকোঁতে মই কৰিব নোৱাৰিবলে ইয়াৰ গমো লগাব নহয়, উপায়টো নাই। বাকী এতিয়া কেকেদাক আৰু ঋষভ দাক লগত লৈ এতিয়া মোহন দাক কাৰণে ৰখি আছোঁ। মোহন দাক কল কৰিছিলোঁ মই আধা ঘণ্টামান দেৰি কেইটা ওলাই আহি আছে নে কি ভাই, এবাৰ মোহন দাক লগ কৰি ওলাই যাম আৰু। আজি মানে কি আনএক্সপেক্টেড ভাই যাকে তাকে লগ পাই আছা আৰু এজন দাদাক লগ পালোঁ, ভিডিঅ' চব বোলে কৰা নাই, ভিডিঅ' বোলে এলাও নাই তাৰ মাজত, সেইটো কাৰণে ফটোখন এখন দেখাই দিছোঁ, লগ পাই আছোঁ ভাই। এবাৰ মোহন দাক লাগে অপেক্ষা চাওঁ বোলে শ্বুটিং চলি আছে। তো আমি একফালৰ পৰা মানে কেকেদা মোহন দা বা আন আন একটা আমি মেইন টাৰ্গেট আছিল যে মোহন দা আৰু কেকেদাক লগ কৰোঁ, হয়নে ভাই? গোটেইকেইটাক লগ পাই গ'লো একদম, গোটেইকেইটা বাপৰে মেইন লাগিছে, বিৰাট নাই মন হৈ যায় গৈছে মোৰ একদম। আৰু মানে আশা কৰাতকৈ বেলেগ বেলেগ কেতিয়াবা নিপুণ গোস্বামী ছাৰৰ হেৰি লগতো লগ পালোঁ, কিন্তু ফটো উঠা নহ'ল নাই, ফটো উঠা নহ'ল তাৰাতাৰিতে। সেইটো কাৰণে সেইটোৱে আৰু মানে কি ভিডিঅ'টো অকণমান চিম্পুল হ'ল চাগে, কিন্তু মোৰ এটা আশা আছিল আজি 6 মাহমান আগতে আহিছিলোঁ লগ নাপালোঁ আকৌ। কিন্তু আজি ফাইনেলি গোটেইকেইটাক মানে আশা আছিল যে কেইকেইটা মোহন দাক লগ কৰিম, কিন্তু গোটেইকেইটাকে লগ পালোঁ। তো ভিডিঅ'টো বনাব চেষ্টা কৰিলোঁ যদিও তেওঁলোকৰ লগত এনেকৈ কেমেৰাত ফেচ কৰি মানে ভিডিঅ' বনাব নোৱাৰি, ফটো এখন হ'লেও অকণমান হেৰি কৰি দিছোঁ। তো
সাবস্ক্রাইব করে দিব নতুনকে এইবিলাক আর আমার ধুনে ধুনে প্রেঙ্কল ব্লগ আছে, বাই বাই আজিলে, বাই বাই সকলকে, বাই বাই মনটো মানে দিল খুশ হয়ে গেছে, বাই বাই গাইস, বাই বাই।